নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰা আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ ছাত্ৰ জীৱন আৰু সমাজ সেৱা পাঠৰ কেইটামান অতি দৰকাৰী প্ৰশ্ন উত্তৰ তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা তেন্তে আহা আজি আমি ছাত্ৰ জীৱন আৰু সমাজ সেৱা পাঠৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ চাই লওঁ